তো হেল্লো গাইজ ওয়েলকাম টু মাই ইউটিউব চেনেল নিউ এটা ভিডিও লৈছে তো গাইজ আজি বিশ্বকৰ্মা পূজা হয় তো গাইজ মোৰ বাইকখনৰ মাজে পূজা কৰিব লাগিব তো গাইজ এতিয়া বাইকখন ধুই আহোঁ তেনেহ'লে গাইজ বলক ভিডিঅ'টো আৰম্ভ কৰোঁ শেষৰ লগে চাব গাইজ তো গাইজ মানে আমাৰ মটৰটো বেয়া হৈছে মই খুৰা ঘৰৰ পৰা মটৰটো লৈ কিনে বাইকখন গাইজ এতিয়া মটৰটো কানেকশ্যনটো দি মানে আমাৰ মটৰটো মানে পানী নলায় তো গাইজ ফাইনেলি পাইপ ঠাই জন দিয়া হ'ল তো গাইজ এতিয়া বাইকখন ধুম নহ'লে ভিডিঅ'টো সকলোৱে চাব খালি ভিডিঅ'টো স্কিপ নকৰিব গাইজ পানী স্প্রিটে নাই মটরটো ভোল্টেজ কম পানী মানে পাইপৰ জইনটো খুলি দিছে আৰু জইন দিব লাগে Lions roaring in the morning sun, searching for a longer day. পাইপটো জইন দিয়া ভোল্টেজ নাই কাৰণে পানীটো স্প্রিটে নাই My name, grasping into a life. Life is happy, but it's so insane. We must merely make a start. Savannah. তো গাইজ এইটো মানে মোৰ পৰাই আনিছিলোঁ মানে চিৰাই নাই এইখিনি পানী পালে মানে এই চেপডাৰটো মানে নৰ্মেল হৈ থাকে সেইকাৰণে খুলাই দিলোঁ এইটো মানে তো গাইজ এতিয়া এনে বাইকখনৰ পিজা হ'ল এতিয়া চেম্পু দি পিনে ধুলা দিওঁ Lions gonna come. The birds have just begun. We will always take a stand. গাড়ীখনৰ চকুত ধৰি নেকি মুখত মানে চেম্পু দি দিলোঁ গাড়ীখনত বাইকখনত চকুত ধৰিছে বাইকখন কৈ আছে মোক চকুত ধৰিছে বোলে It's gonna come. The birds have just begun. We will always take a stand for the people, for the land. এতিয়া বাইকখন ধোৱা হ'ল তেনেহ'লে গাইজ লৈ যাওঁ লৈ থৈ পিনে ইয়াতে গা চা ধুই কিনে পূজা কৰিম এতিয়া ফাইনেলি গা ধোৱা হ'ল তো গাইজ এতিয়া পূজা কৰিব যাম তো গাইজ চাওঁ মই গামোচা পিন্ধিছোঁ ফাৰ্ষ্ট টাইম পিন্ধিছোঁ এইবাৰ ফাৰ্ষ্ট টাইম গামোচা পিন্ধি পিনে পূজা কৰিব যাম তেনেহ'লে গাইজ বলক তো গাইজ ফাইনেলি এতিয়া বাইকখনক পূজা কৰি আছোঁ তো গাইজ ভিডিঅ'টো শেষলৈকে চাব খালি স্ক্ৰীন নকৰিব গাইজ আৰু যোনে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তো গাইজ এতিয়া ফটা পিন্ধাই আছোঁ বাইকখনক ফটা পিন্ধাৰ পিছত মাৰখালা পিন্ধাম Savannah, I'm coming home. Savannah, we'll never be alone. Savannah, the beauty of the world. Savannah, let's all take a walk. তো গাইজ এইখন মোৰ প্ৰথম বাহন আছিল তো গাইজ এই চাইকেলখন মোৰ হয়
এইখনো চাইকেলখন পূজা কৰিলোঁ গাইছ। মোৰ ফাৰ্ষ্ট এই চাইকেলখন মই চলাইছিলোঁ, এতিয়া মই নচলাওঁ। তো গাইছ এতিয়া দুখানে পূজা কৰা হ'ল। তো গাইছ ফাইনেলি পূজা কৰা হ'ল। ভিডিঅ'টো ইয়াতে সমাপ্ত। যদি ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অল কৰি দিব। তেনেহ'লে গাইছ বাই বাই, নেক্সট ভিডিঅ'ত লগ পাম। বাই বাই।